গুড মর্নিং কিছু সকলে আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ দেই। কমচে কম এমাহ ডেৰমাহৰ পিছতে ভিডিঅ' লৈ আহিছোঁ। মই পাহৰি পাহৰি যিহেতু ভিডিঅ' বনাওঁ আৰু গা চাবো ভাল নাই যে, সেইকাৰণে ভিডিঅ'টো বনাবলৈ মন জনা সকলোতো দেখি চাগে গম পাইছেই কেনেকুৱা ৰূপ হৈ আছোঁ। মানুহ অৱস্থাত নাই, গোটেই মুখত মুখত উঠি অৱস্থা নাই মুখখনত। এতিয়া ৰাতিপুৱা যাতে চানডে চানডেলৈ অলপ টাইম দেৰিকৈ শুলোঁ, কাৰণ চিনো আজি স্কুল নোৱাৰে যে, সেইকাৰণে আৰু বৰষুণ দি আছে। বৰষুণৰ বতৰত অলপমান দেৰিকৈ শুই আছোঁ, ইনেও উঠিবলৈ মন নাযায় বৰষুণ বতৰত। কাৰেণ্টো নাই, কাৰেণ্টো নাথাকিলেও ভাল নালাগে, ঠাণ্ডা এটা দেখে যে। এতিয়া উঠিছোঁ, উঠি মানে চাহ খালোঁ, খাই মেলি এতিয়া মই আহিছোঁ পাকঘৰলৈ। কি বনাওঁ কি নবনাওঁ তাকে চিন্তা কৰি আছোঁ। ভাবিলে এটা ভিডিঅ' বনাওঁ, ভিডিঅ' তেনেকৈ বনোৱা হোৱা নাই। বনাওঁ মই মটৰ ঘুগুনি বনাম বুলি ভাবিছোঁ। কালি ৰাতিয়ে মই মটৰখিনি তিয়াই মেলি থৈছিলোঁ, তাতে বনাম আৰু মটৰ ঘুগুনি দুটামান বনাম। গাড়ীয়া বতৰ হ'লে অকণমান স্পেচিয়েল কিবা কিবি খাবলৈ মন যায়, তাতে আজি চানডে চানডে দিনটোতো স্পেচিয়েল কিবা এটা খাবলৈ মন যায়। আৰু বজাৰ যাবলৈ এইটো বতৰ নেৰানেপেৰা বৰষুণ, আৰু চিকেন খাবলৈ মন যায়, বৰষুণবিলাকো মন যায়। এতিয়া চানডে খুব চিকেন খাব মন যায়, আনিবলৈ মানুহ নাই, বৰষুণ দিয়া কাৰণে কোনো যাব আনিবলৈ। চাই লওঁ থাকোঁ বৰষুণ হিচাপ যদি পাঁচ গোলাম এৰে যাম বাৰু। এতিয়া মই ফাৰ্ষ্টতে বনাই লওঁ মটৰ ঘুগুনি, লগতে আৰু কি বনাম পুৰি দুটামান বনাম বুলি ভাবিছোঁ। চাই থাকক ভিডিঅ'টো, ৰেচিপি বুলিয়ে নহয়, ৰেচিপি তেনেকৈ নিদিওঁ মই। মটৰ ঘুগুনিটো যোনখিনি আছো বনাব জানে, দেখাই যাম তেনেকৈ আৰু ভিডিঅ'টো ন। আমাৰ এজন লাজুকী বান্ধৱ কৈছে বুলি কৈ থৈছোঁ। ঠিক আছে, ভিডিঅ'টো চাই দিওঁ। এইফালে মই ডিম ফ্ৰাই কৰি লৈছোঁ খালি খালি, এনেকৈ ঘণ্টা কাঢ়ি বনাবৰ কাৰণে ফুটিছে মানে সৰু চিৰি। মই দেহে একেখিনি তেলতে দি দিছোঁ মই এতিয়া আদা ৰচুন পিঁয়াজখিনি। এইফালে ৰেডি হৈ গ'ল মোৰ আণ্ডা কাৰী। এই যে ক'লা ক'লা দেখিছে, এইখিনি হৈছে অলপমান মই জালুক দিছিলোঁ। জালুকখিনি ভালকৈ ফুল নাখালে, যিহেতু জালুকখিনি মই ভালদৰে মানে ভাজি নলৈ ডাইৰেক্ট কেঁচাকৈ হেৰি কৰি দিছিলোঁ, সেইটো কাৰণে এনেকৈ হেৰি কৰিছোঁ। আণ্ডা গাড়ীত অকণমান জালুক দিলে মই খাই ভাল পাওঁ। ডিজিটৰ পানীও লাগি আছে, বতৰটোও ঠাণ্ডা হৈ আছে, সেইকাৰণে ভাবিলোঁ অকণমান জালুক দি বনালে ভাল লাগিব খাই। এয়া ৰেডি হৈ গ'ল মোৰ মটৰ ঘুগুনি, লগতে আণ্ডা কাৰী আৰু ৰুটি বনাইছিলোঁ, আৰু লগত দি দিছোঁ কুন্দুলি কেইটামান আছিলে তাকে মটৰ কেইটামান দি ভাজি দিলোঁ। চানডে ৰাতিপুৱা সাজ আমাৰ এনেকৈ খাই দিম। মই পিছে ভাত খাম, চুনুৱে খাব ৰুটি, আৰু মানে অলপ পাছত যদি টাইম মিলে তেতিয়া ওলাই যাব লাগিব, যিহেতু মোৰ বহুতখিনি কাম আছে কৰিবলগীয়া, এতিয়া কৰি নল'লে পাছত দিগদাৰ হ'ব। চাই লওঁ বতৰটো, যদি বৰষুণ এৰিয়ে যাবও পাৰোঁ, নহ'লে আৰু কি কৰিম, বৰষুণ নিদিলে এৰি নিদিলে চুনুক ল'লেও যাবলৈ বহুত দিগদাৰ হ'ব যে। এতিয়া এইখিনি খাই লওঁ, এতিয়া আমাৰ বহুত টাইম হৈ গৈছে, 11টা বাজিলে, চুনুৱে ভোক লাগিছে, চিঞৰি আছে, তাৰ কাৰণে এইখিনি মই দি আহোঁগৈ। এতিয়া আমি ওলাই আহিছোঁ চুনুৱে মই, চাৰে চাৰিটা পাঁচটাই বাজিলে আৰু। এইয়া দেখিছেনে চুনু আৰু মই ওলাই আহিছোঁ অকণমান ৰাস্তাটোলৈ, যিহেতু বজাৰলৈ যাবলৈ নেপালোঁৱে। আৰে ছাতিটো চুনু কি কৰা, বজাৰলৈ যাবলৈ নেপালোঁ, ইমান বৰষুণ দিছিলে, সেইকাৰণে বজাৰলৈ নগ'লোঁ। আহে ভাবিলোঁ অকণমান ৰাস্তাটোতে খোজকঢ়াও হ'ব, এনেই ওলাই আহোঁ কিমাননো ভিতৰতে সোমাই থাকিম, সেইকাৰণে ভাবি অকণমান ৰাস্তাটোতে ওলাই আহিছোঁ। তথাপিও বৰষুণ পৰি আছে, ছাতি তাতি লৈ আহিছোঁ, ইয়াত ছাতি তাতি লৈ আহিছোঁ ধুনীয়াকৈ। অলপমান ৰিলছ দুটামান বনাওঁ, লগতে চুনুকো বাহিৰত অকণমান ফুৰা হ'ব, কিন্তু ভিতৰত সোমাই থাকে। এইটো দেখিছেনে আহি আছে লাহে লাহে, ফোন
দুটা আহি ইয়া আমি দুটা আহিছোঁ একদম আজি মিলাই মিলাই আহিছোঁ দুইটাই কাপোৰ ন এহেলে কুকুৰ আছে আছে চিঞৰি আছে মা কুকুৰ আছে নাযাওঁ নাযাওঁ মই বোলো কুকুৰে কেলে হেৰি কৰিব ন কি তথাপিও আজি চুলি পিছত ৰং লগালোঁ কিবা দেখিছে ভালকৈ লগাবলৈ নহয় সেইটো ৰদিলে ভাল লাগে লগাই ধুনীয়াকৈ দুইটাই আহিছোঁ অলপমান পাছবেলা টাইম ফুৰি মেলি আহিছোঁ এই ছ'চাইটিৰ ভিতৰলৈ যাবলৈ মোৰ বহুত ভাল লাগে এই ছ'চাইটিটো যিহেতু গাড়ী চাড়ী নাহে আৰু ইমান ধুনীয়া ছ'চাইটিটো এইফালে কিবা হৈছে চাগে চিঞৰি আছে পাছবেলা টাইম বজালৈ নগ'লোঁ অলপমান ফুৰিয়া ফুৰিলোঁ ভাবিলোঁ আৰু কেইদিন তিনি চাৰিদিনমানৰ পাছত আমি অসম গৈ আছোঁ অসমৰ পৰা ভিডিঅ' দিম ন অসমৰ পৰা নতুন নতুন ভিডিঅ' পাব কিবা দেখাই আছে এইবোৰ কাৰ্ড সেইবোৰ এই ছ'চাইটিলৈ আহি আছে মোৰ ভাল লাগে মোৰ আগতো এই ছ'চাইটিটোত ভিডিঅ' বনাইছোঁ এতিয়া তাত জোনলা এখন আছে হেনো জোনলা খেলিবলৈ যায়হি কিন্তু বৰষুণ দিয়ে পটককৈ বৰষুণ যাকে পটককৈ ইয়াত নাইকিয়া হৈ যায় সেইটো কাৰণে দিগদাৰ হয় আৰু অসম যোৱাৰ আগতে যদি বেমাৰ পৰি লওঁ দুইটাৰ কাৰণে দিগদাৰ হ'ব বেমাৰ লৈ গ'লে ঘৰৰ মানুহে ক'ব বেমাৰ লৈ আহিছে বুলি একদম ভয়ো লাগিছিল ফুল নিচিঙে চুনো ফুল বুলি ক'লে ফুলপাহ আনি মানে মোক খোপাত দিবহি চুলিত লগাই দিবহি যিটি ফুল আনি দিদি সেইডাল কি ফুল জানো সেয়া এই ফুলজোপা আনিহি দি দিব মুখত ফুৰি মেলি আহিলেও ফুৰিবলৈ বেছি টাইম নেপালোঁৱেই মানে দুই তিনি মিনিট 15 মিনিটমান থাকিবলৈ পালোঁ কি নেপালোঁ ইমান ডাঙৰকৈ বৰষুণ দিলে গুচি আহিবলগীয়া হ'ল সেইটো কাৰণে ঘৰলৈ ছাতি তাতে এটা লৈ গৈছিলোঁ চুনো আৰু মই আৰু ইয়াৰ বৰষুণবোৰ একে মানে ইফালে সিফালে দি অকণমানি অকণমানি বৰষুণ সেইটো কাৰণে গুচি আহিলোঁ আমি যোন জেগাত গৈছিলোঁ জোলনাখনত ইমানেই মহ মহে কামুৰি বৰাব কৰিলে তেজোপা মহাক খুৱাবলৈ গোটেইখিনি হ'লগৈ গুচি আহিলোঁ আহি পিনে আমি এতিয়া চাহ অলপমান খাম খাই চুনোৱে পিছত দুপৰীয়া মই কাম কৰি থাকোঁতে চাহ দিছিলে খাবলৈ কিন্তু সি দিলে কিবা চাহপাত সকাই দিলে নেকি চিটা হৈ গ'ল মই ভাবিছোঁ এতিয়া মই নিজে অলপমান চাহ বনাম তাৰপিছত অকণমান তাক বহাই মেলি ভাতত লাগিম আৰু এনেকৈ আধাই হৈছেগৈ আজি দিনটো তেনেকেই গ'লগৈ সেই বজাৰলৈ যাম বুলি ভাবিছিলোঁ সেই যাবলৈ নেপালোঁৱে মোৰ বহুতকেইটা বস্তু আনিবলগীয়া হৈ আছিলে নহ'লে আজি আকৌ কাইলৈ পৰা চুনো স্কুল আছে যাবলৈ নহয়কৈ তেনেকৈ এনেকৈয়ে যাবকৈ যেন পাইছোঁগৈ আৰু দুই তিনিদিনৰ পিছত গৈ আছোঁ তাৰপিছত অসমত গৈহে লোৱাগৈ হ'ব বস্তুখিনি তেতিয়া আৰু নহ'ব আৰু যাবলৈ ঠিক আছে আজিলৈ আহোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'লৈ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো যদি ভাল লাগিলে ধুনীয়াকৈ এটা কমেণ্ট কৰিব তেনে এটা চিম্পল ভিডিঅ' যিহেতু মই বহুত দিন ভিডিঅ' দিয়া হোৱাই নাছিলে কিছুমান প্ৰব্লেমৰ কাৰণে দিয়া নাছিলোঁ ভিডিঅ' এতিয়াৰ পৰা অসমৰ ভিডিঅ' পাব অসমৰ ঘৰৰ ভিডিঅ' ঘৰত কি কৰিছোঁ কি নাই কোৱা তাকে এটা ভিডিঅ' দিম বাৰু ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম কিন্তু পাওঁনে নোৱাৰো নাজানো কাৰণ মই অসমলৈ গ'লে টাইমবোৰ বহুত মানে ইফাল সিফাল হৈ যায়গৈ ইয়াত মই এনেই ফ্ৰী থাকোঁ তাত আৰু অসমত গ'লে হয়তো বহুত কাম থাকে আৰু এতিয়া খেতি ছিজন মই বাৰু পথাৰলৈ নাযাওঁ কিন্তু তথাপিও পথাৰলৈ যোৱাখিনি মানুহখিনি চাহ তামোলটো দিবই লাগিব সেইকাৰণে আৰু মই এনেই নাযাওঁ বহুত কাম লৈ হাতত যাওঁ মানে ফুৰিবলৈ মেলিবলৈ নহয় আৰু কাম হ'লে মানে গুচি আহিম বেছিদিনৰ কাৰণেও নাযাওঁ 10 দিনমানৰ কাৰণে যাম গুচি আহিব লাগিব চুনো বৈয়াক যিহেতু স্কুল খোলা আছে স্কুল গ'লেও নগ'লে পইচাটোতো দিবই লাগিব আৰু এদিন খতি কৰিলেও তাৰ বহুত লছ হৈ যায় সেইকাৰণে জলদি জলদি আহিবলৈ চেষ্টা কৰিম আৰু বেছিদিনৰ কাৰণেও নহয় ঠিক আছে আজিলৈ আহোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত